মুকলি হল ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়। দিশপুৰলৈ নোযোৱাকৈয়ে নিষ্পত্তি হ'ব সকলো কাম কাজ। ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰীক লগ কৰিব পাৰিব ৰাইজে। প্ৰতি মাহৰ 4-5 দিন ডিব্ৰুগড়ত থাকিব মুখ্যমন্ত্ৰী। ডিব্ৰুগড়ৰ মাইজানত অৱস্থিত জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালাটো সচিবালয়লৈ উন্নীত কৰা হৈছে। শুকুৰবাৰে প্ৰথমটো ফাইলত স্বাক্ষৰ কৰি আনুষ্ঠানিকভাৱে ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয় মুকলি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়াৰে পৰা উজনি অসমৰ লোকে দিশপুৰলৈ নোযোৱাকৈ এই সচিবালয়তে চৰকাৰী কাম কাজ নিষ্পত্তি কৰিব পাৰিব। ইয়াৰ লগতে ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰীগৰাকীকো লগ ধৰিব পাৰিব ৰাইজে। শুকুৰবাৰে ক্ষুদ্ৰ সচিবালয়টো মুকলি কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰতি মাহৰ 4-5 দিন মুখ্যমন্ত্ৰী ডিব্ৰুগড়ত থাকিব। অসম সচিবালয়ৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ তত্ত্বাৱধানতে হ'ব ক্ষুদ্ৰ সচিবালয়ৰ কাম কাজ। অসম সচিবালয়ৰো সৰু সংস্কৰণ এটা স্থাপন কৰিম। মন্ত্ৰীসকল বহিব পৰাকৈও আন এটা কাৰ্যালয় ইয়াত স্থাপন হ'ব। মন্ত্ৰীসভাৰ বৈঠক, ডিচিৰ কনভেনশ্যন আদি অনুষ্ঠিত কৰিব পৰা কনভেনশ্যন হল ইয়াতে স্থাপন হ'ব আৰু ৰাজ্যিক ফাংচনসমূহ যাতে ডিব্ৰুগড়ৰ পৰা কৰিব পাৰি তাৰ বাবে 1000 আসন বিশিষ্ট এটা অত্যাধুনিক প্ৰেক্ষাগৃহও স্থাপন হ'ব। এই ব্যৱস্থাবিলাকৰ জৰিয়তে লাহে লাহে ডিব্ৰুগড়ৰ পৰাই অসম প্ৰশাসনৰ কাম কাজ অতি সুচলভাৱে চলাব পৰা হ'ব। মুখ্যমন্ত্ৰীৰ সচিবালয়ত প্ৰথম মহলাত আছে মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবৰ ব্যক্তিগত সচিবৰ কাৰ্যালয়, ভিডিঅ' কনফাৰেন্সৰ সুবিধাৰ সৈতে সন্মিলন কক্ষ আৰু VVIP VIPৰ বাবে বিশেষ কোঠা। তলৰ মহলাত যুটীয়া সচিবৰ কাৰ্যালয়, উপ সচিব, অবৰ সচিবৰ কাৰ্যালয়, শাখা বিষয়াৰ কোঠা, শাখা কাৰ্যালয়, অভ্যৰ্থনা ডেস্ক, দৰ্শনাৰ্থীৰ প্ৰতীক্ষা কক্ষ, ডাক কোঠা, ভঁৰালঘৰ আৰু পাকঘৰ আৰু অফিচ ষ্ট'ৰ থাকিব। আনহাতে মুখ্যমন্ত্ৰীৰ সচিবালয় ডিব্ৰুগড়ে অসম সচিবালয়ৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পোনপটীয়া তত্ত্বাৱধানত কাম কৰিব, সেয়েহে ইয়াৰ বাবে কোনো নতুন পদ সৃষ্টি কৰা নহয়। মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ বাবে প্ৰস্তাৱিত তালিকাত আছে এজন মুখ্যমন্ত্ৰীৰ যুটীয়া সচিব, এজন উপ সচিব, এজন অবৰ সচিব, গ্ৰেড 1 পৰ্যায়ৰ এজন ষ্টেনোগ্ৰাফাৰ, এজন শাখা বিষয়া, 2জন কম্পিউটাৰৰ কনিষ্ঠ সহায়ক আৰু 5জন বহু কৰ্মমুখী কৰ্মচাৰী। ইয়াৰ লগতে ডিব্ৰুগড় জিলা আয়ুক্তগৰাকী ডিব্ৰুগড় মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ অতিৰিক্ত সচিব বা যুটীয়া সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰিব। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ সহযোগত ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।